বন্ধুসকল, আমি আজি যিটো ভিডিঅ' আপোনালোকক দেখাবলৈ ওলাইছোঁ, এই ভিডিঅ'টো অত্যন্ত গুৰুত্বপূৰ্ণ। কথা হ'ল, দ্বিতীয় বিশ্বযুদ্ধৰ USA এয়াৰক্ৰাফ্ট প্লেন এক্সিডেণ্ট হৈছিল। সেই এক্সিডেণ্টৰ এটা ভগ্নাৱশেষৰ বোম, সেই বোমটো এজন মানুহে সংগ্ৰহ কৰিছে। সেই বোমটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া আমি ওলাই আহিছোঁ, বলক ভিডিঅ'টো লৈ আগবাঢ়ি যাওঁ। আৰু বন্ধুসকল, আপোনালোকে যদি এতিয়াও মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে অনুগ্ৰহ কৰি লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। আহক ভিডিঅ'টো লৈ আগবাঢ়ি যাওঁ। ৰাস্তাতে একেবাৰে বহুত বেয়া ৰাস্তা। এই চাত এনেকুৱা যাম দেখিছা, ৰাস্তা দেখিছা, পথাৰৰ মাজৰ ৰাস্তা, টাউনৰ মাজৰ গলি, বাৰে বাহ। বন্ধুসকল, মই খগেন্স ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এতিয়া বৰ্তমান আমি লখিমপুৰ নগৰৰ মাজমজিয়া কি গাঁও কয় ভাইটি? এয়া চেতিয়া গাঁৱৰ বিকাশ ফুকনৰ ঘৰত এয়া আমি তেওঁৰ চোতালত। কি কাৰণে আহিছোঁ জানেনে? এইটো আপোনালোকক মই দেখাইছোঁ। এয়া চাওক, এইটো কি বস্তু আপোনালোকে ভালদৰে চাওক। দ্বিতীয় বিশ্বযুদ্ধ যেতিয়া হৈছিল 1945-ৰ USA এয়াৰক্ৰাফ্ট বোমৰেট, সেই প্লেনখনৰ দীৰ্ঘাতৰ ভঙা পাহাৰত যিখন প্লেন অৱশিষ্ট, তাৰে এটা অংশ এই বস্তুটো চাওক। এই বস্তুটো কি সঠিককৈ আমি নাজানো। আচ্ছা, বস্তুটো কি সেইটো বিষয়ে আমি একো নাজানো। এই বস্তুটো যিজনে সংগ্ৰহ কৰি আমি এয়া ভিডিঅ' কৰিব পৰা অৱস্থালৈকে আনিলে, আহক আমি তেওঁৰ মুখেৰে শুনো। আহক। এইটো প্ৰায় পোৱা আজি মোৰ এবছৰমান হ'ল। মই মৰমতে থৈ দিছিলোঁ। প্লেন এখন এক্সিডেণ্ট হৈছিলে আপোনাৰ দ্বিতীয় বিশ্বযুদ্ধৰ। গতিকে পাহাৰলৈ যাওঁতে মানে পাই পিনি এইটো লৈ আহিলোঁ। মই বাকী ইঞ্জিন চব তাতে আছিলে, পাহাৰতে আছিলে। তাৰপৰা এখেতে মোক কোৱা কাৰণে মই আনি বস্তুটো দিছোঁ ইয়াতে। কিনো বস্তু এইটো আমি ধৰিব পৰা নাই। গতিকে আপোনালোকে যদি কিবা গম পায় USA লগত মানে অলপ হেৰি দিব, তাকে মই ক'লোঁ। দাদা, আপোনাৰ নাম এড্ৰেছটো ক'ব। মোৰ নাম হ'ল মিলাপ আলী, CD ৰোড, নৰ্থ লখিমপুৰ,
আছাম। ঠিক আছে, আপোনালৈ খগেনছ ব্লগৰ পৰা অশেষ ধন্যবাদ। ঠিক আছে বন্ধুসকল, এতিয়া যিভাগ বস্তু আপোনালোকক দেখালোঁ, ইয়াৰ পৰৱৰ্তী যিটো ভিডিঅ', সেই ভিডিঅ'ত আপোনালোকক ইয়াৰ প্লেনখনৰ ভগ্নাৱশেষ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।